কেএফচি বুলি ক'লেই সকলোৰে লোভৰ পানী পৰে। এতিয়াৰ পৰা কিন্তু কেএফচিত অৰ্ডাৰ দি আপুনি ৰৈ থাকিব নালাগে। এখন গেটেৰে সোমাওক, আনখন গেটেৰে অৰ্ডাৰ লৈ ওলাই আহক। হয়, মাত্ৰ তিনি মিনিটত আপোনাৰ কেএফচি চিকেন সাজু। পূজাৰ বতৰত গুৱাহাটীত মুকলি হৈছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন ড্ৰাইভ থ্ৰু এক্সিট কেএফচি চেণ্টাৰ। স্থান সৰু সজাই ষ্টেডিয়ামৰ সমীপত। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতেই মুকলি কৰা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ এনে প্ৰথমটো কেএফচি চেণ্টাৰ। সৰু সজাই ষ্টেডিয়ামৰ কাষতে যিটো টাটা শ্ব'ৰুম আছে, টাটা শ্ব'ৰুমৰ কাষতে অৱস্থিত এইখন কেএফচি। এন আৰ ডি গ্ৰুপৰ নতুন সংযোজন এই কেএফচি চেণ্টাৰটো মুকলি কৰিলে অভিনেত্ৰী ৰিম্পী দাস, ডিজাইনাৰ গৰিমা শইকীয়া গাৰ্গ আৰু এন আৰ ডি গ্ৰুপৰ পৰিচালন সঞ্চালিকা মন্তি দাসে। চিকেনটো চবেই ভাল পায় ন, আৰু কেএফচিৰ চিকেন বুলি ক'লে আৰু চবে বিৰাটেই ভাল পায়। বুধবাৰৰ পৰা ড্ৰাইভ থ্ৰু এক্সিট সুবিধা লাভ কৰিব গ্ৰাহকসকলে। অৰ্থাৎ মাত্ৰ তিনি মিনিটতেই আপোনাৰ হাতত আহি পৰিব আপোনাৰ পচন্দৰ কেএফচি। বিগত প্ৰায় তিনি চাৰি মাহমানৰ পৰা আমি প্ৰস্তুতি চলাই আজি দুৰ্গা পূজা উপলক্ষে অসমৰ ৰাইজলৈ আগবঢ়াই দিছোঁ। ইয়াত মানে কি কেবা আমি প্ৰায় দুবছৰমানৰ পৰা চাইছোঁ অসমত কেইবাখনো কেএফচি হৈছে, কিন্তু ইয়াত এটা বিশেষ সুবিধা দিয়া হৈছে ৰাইজক, যিহেতু এইটো এই ৰাস্তাটো য'ত এই কেএফচি ৰেষ্টুৰেণ্টখন আছে ম্যানমাৰলৈকে গৈছে এই ৰাস্তাটো, গতিকে এই ৰাস্তাটোত আমি নেশ্যনেল হাইৱেতে আমি এইখন খুলিছোঁ। ইয়াত আপোনাৰ ৰাইজে এটা গেটেৰে অৰ্ডাৰ কৰি আন এটা গেটেৰে ডেলিভাৰী লৈ যাব পাৰিব। নৰ্থ ইষ্টত প্ৰথমবাৰৰ বাবে কেএফচিয়ে কৰিছে আৰু খুব ভাল লাগিছে। মোৰ এটাই ভাল লাগে যে ইয়াত আজি এই অনুষ্ঠানটো হোৱাৰ পিছত 30-40 গৰাকী অসমীয়া হওক, অনা অসমীয়া হওক, মেইনলি অসমীয়া ল'ৰা ছোৱালী চাকৰি পাব। মই সদায় আমি এন আৰ ডি গ্ৰুপে সদায় লক্ষ্য কৰোঁ যাতে জব আমি দি থাকিব পাৰোঁ মানুহক। আৰু দুৰ্গা পূজা উপলক্ষে মই আপোনালোক সকলোকে মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনালোঁ। কেএফচি সকলোৰে প্ৰিয়। কেএফচিৰ এই নতুন সংযোজনত পাৰ্কিঙৰো আপোনাৰ অভাৱ নহ'ব। গতিকে আহক এইবাৰ পূজা সৰু সজাই ষ্টেডিয়ামৰ সমীপৰ এই কেএফচিৰ সৈতে। নতুন এটা ব্ৰাঞ্চ আৰু এইটো প্ৰথম গুৱাহাটীৰ আচলতে ড্ৰাইভ থ্ৰু ব্ৰাঞ্চ এটা খুলিছে আৰু ইয়াত বহি পেলাইও আপোনালোকে খাদ্য গ্ৰহণ কৰিব পাৰিব। কিন্তু প্ৰথমবাৰৰ বাবে মানে গাড়ীতেই থাকি আপোনালোকে অৰ্ডাৰ কৰি কাউণ্টাৰৰ পৰা ডেলিভাৰী লৈ গুচি যাব পাৰিব। সেইটো ড্ৰাইভ থ্ৰু আগতে বম্বেত দেখিছোঁ, সেইকাৰণে বাহিৰৰ মানে মহানগৰত দেখিছোঁ, কিন্তু গুৱাহাটীত প্ৰথমবাৰৰ বাবে হৈছে, সেইকাৰণে খুব ভাল লাগিছে। এতিয়া হ'ব যিসকলে শ্বুটিং কৰে বা ইয়াৰ পৰা গুৱাহাটীৰ পৰা ওলাই গৈ আছে ক'ৰবাত বা এনেকৈ ফুৰিব গৈ আছে, ইয়াতে ৰৈ ধুনীয়াকৈ পেকিং কৰি লৈ খাই খাই যাব পাৰিব, সেইখিনি সুবিধা আছে। গতিকে আৰু পূজাৰ বতৰ ইমান ধুনীয়া এটা সময়ত এইখন ইনগ্ৰেট কৰিছে, গতিকে শুভেচ্ছা জনাইছোঁ। মুঠতে এটা ধুনীয়া লোকেশ্যনত এটা ধুনীয়া নতুন কেএফচি কাউণ্টাৰ। কোম্পানী ছাইডৰ পৰা মই ক'ব বিচাৰিছোঁ কি এইখন প্ৰথম আমাৰ নৰ্থ ইষ্টত উত্তৰ পূৰ্বাঞ্চলত প্ৰথম ড্ৰাইভ থ্ৰু বুলি কোৱা হয়, য'ত গাড়ীৰে অৰ্ডাৰটো লৈ যায়, গাড়ীৰে যাবগৈ পাৰে। তো বহুত আনন্দিত এইখন খুলি পিনে গুৱাহাটীত আৰু নিপেণ্ডালত খুলি পিনেটো মই বহুতেই ভাল পাইছোঁ। খানাপাৰা দিশৰ পৰা গ'লে আপুনি লখৰা উৰণীয়া সেতু পোৱাৰ আগে আগে ঠিক সোঁহাতে পাব আপোনাৰ এই নতুন কেএফচি। আৰু যদি আই এছ বি টি ফালৰ পৰা আহে তেন্তে লখৰা উৰণ সেতু পাৰ হৈয়ে বাওঁফালে দেখিব কেএফচিৰ এই নতুন কাউণ্টাৰটো। বিহুৰ লগতে বহু মাংগলিক অনুষ্ঠানেৰে শুভাৰম্ভণি কৰা হয় এইখন কেএফচি। ভিডিঅ' জাৰ্নেলিষ্ট ৰূপেনৰ সৈতে মনোজ দুৱৰা, এন বি নিউজ, গুৱাহাটী।